নমস্কাৰ প্ৰথমতে আপোনালোক সকলোকে মোৰ চেনেলৰ অন্যতাৰ ভিডিঅলৈ পুনৰবাৰ স্বাগতম জনালোঁ আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ মই নিজে কৰা ফেব্ৰিক আৰু হেণ্ড এম্ব্ৰইডাৰী ফুলৰ ডিজাইন লগতে ফুলৰ চানেকি মোৰ আগৰ এটা ভিডিঅ'ত আপোনালোকে বহুত বেছি সঁহাৰি জনালে সেইবাবে পুনৰ মই এনেধৰণৰ আন এটা ভিডিঅ' দিবলৈ উৎসাহ পাইছোঁ আশা ৰাখিছোঁ মোৰ আগৰটো ভিডিঅ'ৰ দৰে এইটো ভিডিঅ' আপোনালোকে সমানে সুন্দৰকৈ আঁকোৱালি ল'ব আৰু যদি আজি মই দিয়া ফুলৰ চানেকি আৰু ডিজাইনসমূহ আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে ইয়াৰ আপোনালোকে এটা স্ক্ৰীনশ্বট ৰাখি থ'ব আশা ৰাখিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু শেষত আপোনালোকৰ সুন্দৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে আজিৰ ভিডিঅ'টোলৈ যাওঁ বলক